Miss Trump. Miss Trump. Hey, Adha. কি কৰিছ তই পিছাম কৈছো মোৰ নিচিনা পজিচন ল এটা সাৱধান পজিচন ল সাৱধান মানে সাৱধান চা অ দে সাৱধান সাৱধান তই সেয়া কি কৰিছ সাৱধান হৈছো তই হোমগাৰ্ড নেলাগে বুজিছ ডাইৰেক্ট ব্ৰিগেডিয়াৰ চিগেডিয়াৰ এপ্লাই কৰ আনিলো চিত্ৰ মিলাই আনিছা আনিছো ছাৰ ভেৰি গুড হয় ছাৰ কি কৰে ছাৰ এই বাথৰুমৰ ভিতৰত গৈ পানীখিনি মই মাৰি দিওঁ ছাৰ আপুনি নালাগে ছাৰ মোৰ বহুত ভুল হৈ গল ছাৰ আপুনি কৰিব নালাগে ছাৰ ছাৰ আপুনি কৰিব নালাগে মই কৰিম ছাৰ ছাৰ মোক ক্ষমা কৰি দিয়ক ছাৰ তামাণ্ডু মই তামাণ্ডু নে হোমগাৰ্ড ছা হোমগাৰ্ড কিন্তু এনেকুৱা ট্ৰেইনিং দিম তোক কামাণ্ডু বনাই দিম কামাণ্ডুৰ কিন্তু এটাই লক্ষ্য কি চাহ আগত যি পাবি চাফা কৰি যাবি মই তাক কি চাফা কৰিব লাগিব চাহ আগত কি দেখিছ মইতো এতিয়া বনেই দেখিছো চাফা কৰিছা জয় হিন্দ জয় হিন্দ কামাণ্ডু এইখিনিকে হাজিৰা লগালে 400 টকা বিচাৰিব কামাণ্ডৰ এইটো লাষ্ট ট্ৰেইনিং আৰ্মছৰ ট্ৰেইনিং আৰ্মছ মানে সেইটো কৰিম ৰেডি ধৰি ল তোৰ হাতত বন্দুক নাই বন্দুক নাথাকে ট্ৰেইনিং তেতিয়া তই কেনেকৈ দেশখন ৰক্ষা কৰিবি তাৰ ট্ৰেইনিং হ'ব তই উগ্ৰপন্থী মই কামাণ্ডু মোৰ হাতত বন্দুক নাই তই ইয়াত বন্দুক লগা বাছ এতিয়া মই কি কৰিম প্ৰথমে পজিচন লওঁ হ'ল হাতখন ধৰি এযোৰাই দিম হ'লনে দি মাৰি দিলোঁ এতিয়া তই কৰ মই উগ্ৰপন্থী তই কামাণ্ডু অঁ দে দে হাতখন কেনেকৈ ধৰিবি ধৰ এখন এনেকৈ এৱা দিম দেশপ্ৰেমটো আন মন খং আন দেশৰ কাৰণে চবকে মাৰি পেলাব পাৰোঁ কাকো চিনি নাপাওঁ দে আন খংটো আন এনে খং উঠি আছে যা যদি যেন যা ডাইলগ বাদ দে একচনটো দে খংটো আন তোক কোনোবাই আঘাত কৰিছে কামাণ্ড তই বঢ়িয়া বঢ়িয়া মোক সঁচাকে মাৰিছ কি এডাল বা মই ট্ৰেইনিং দিলো মোৰ ওপৰতে এপ্লাই কৰি থৈ গুচি গ'ল চা বাকলি ছাৰে বাথৰুম চাফা কৰিবলৈ ধৰিছিলে বহুত বেয়া কথা হলো বাইদেউ বাকলি ছাৰে বাল্টিংটো আনিবলৈ দিওঁতে তই একো ধৰিব পৰা নাই নে একো ধৰিব পৰা নাই অ বাইদেউ বাৰু যি হওক তই যে আকৌ লগালগ ছাৰক ভৰি ধৰি ক্ষমাটো খুজিলি সেইটো ভাল কাম কৰিলি ছাৰক মই ক্ষমা খুজিছো হয় ছাৰে মোক ক্ষমা কৰি দিছেনে নাই বা সেইটো হে আপুনি যাব কলৈ যাব লাগে মোৰ হৈ ছাৰক ক্ষমা খুজিব এহ মই নোৱাৰো এইবোৰ কৰিব প্লিজ বাইদেউ এ নাই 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 মই আপোনাৰ ভৰিত ধৰিছো প্লিজ যাওক না আজি মোৰ বহুত ডাঙৰ আশা এটা পূৰণ কৰিলি কি আশা পূৰণ কৰিলো মোৰ লাইফত বহুত ডাঙৰ আশা এটা আছিল যে এদিন মোক কোনোবাই ভৰি থৈ সন্মান দিব আৰু পাছা আজি তই সেইটো আশা মোৰ পূৰণ কৰি দিলি ঐ তোৰ কাৰণে আজি বাইৰে জান দি দিম মই বাইদেউ জান দিব নালাগে মোৰ হৈ ছাৰক ক্ষমা খুজি আহিলেই হ'ল যাম যা ছাৰক তোৰ হৈ ক্ষমা খুজি যাওক ছাৰ ছাৰ ভৰিকেইটা দিয়ক
কি আপোনাৰ ভৰি হালি উলিয়াই দিয়ক ছাৰ। কিয়? মই ধৰিম। কত? ছাৰ আপোনাৰ ভৰিটোত। ছাৰ পাগলামি নাই কৰা। কমলে আজি মোৰ মনৰ আশা পূৰণ কৰিছে, এতিয়া মোৰ দায়িত্ব যে মই তাৰ আশা পূৰণ কৰিম। ছাৰ প্লিজ ভৰিকেইটাত ধৰি ক্ষমা খুজিবলৈ দিয়ক। নোৱাৰিলি তাৰ মানে? পাৰিম। পাৰিব, পাৰিব বুলি বুজিছো, কেতিয়া পাৰিব? পাৰিম অ, পাৰিম পাৰিম বুলি তো কৈ আছে, কেতিয়া পাৰিব? চা কবন, আজি তই মোৰ মনৰ আশাটা পূৰণ কৰিলি, এতিয়া মোৰ দায়িত্ব যে মই তোৰ মনৰ আশা পূৰণ কৰিম, আৰু তোৰ হৈ মই ছাৰৰ ভৰি ধৰি হেৰি। কি হৈছে? কি হৈছে? নাই ছাৰ, এনে বাইদেউ লগত। পুলিচক দম দি গেল, পিছটো কোন? ৰুমত অকণমান বহিব পাৰিম নেকি? এনেই ঠিক আছে। মন হীৰা দৈ চাইকেল নহয় দিলি ৱুমেন পুলিচ শুনিম। My name is Basumati Beauty Bailu. Do you know who was the first woman IPS of India? Kiran Bedi. Kiran Bedi was the first woman IPS of India. She's also a social activist, former tennis player, and a politician. She remained in service for 35 years before taking voluntary retirement in 2007 as the Director General Bureau of Police Research and Development. Sir, I go ready to the file. Sure. Koloi gusigal. ছাৰৰ ৰুমত যে সোমাইছে সেইপাত কোনো? কোন এই ছাৰৰ ৰুমত যে সোমাই আছে? এহ,
তেওঁলোকে ইংলিছতে কথা কয়, আমি যেন ইংলিছ নাজানোহে। কি কথা হলে বা? এই কিৰণ বেদীৰ কথা কৈ আছিলে। কিৰণ বেদীৰ কথা কি হলে জানো? কাম আকৌ মোৰতো বকিলে কি বুজি পাওঁ, বুজি নাপালা মানে নিজৰ কাম কৰাটো। কি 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 হলে বিউটি? ইংলিছ জানাজনী আকৌ ইংলিছত কি হলে সেইটোৱে বুজি নাপালে। তই কি জানি, মায়ে কৈছিলে খালি মাথা চৈতানৰ ঘৰ, কেতিয়াও মাথাটো খালী হৈ থাকিব নিদিবি, কাম বনটো নাই সেইকাৰণে টেনচন লৈ বহি থাকিব। তেতিয়া চৈতান সোমাব নোৱাৰিছে। প্ৰথম শ্বটত হিৰোইন গুচি গৈছে, গুচি যোৱা নাই, গাড়ী এখন আহি খুন্দিয়াই মাৰি পেলাইছে। তেতিয়াহলে পিছৰ চিন চাগে এঘাৰ দিনৰ পিছতহে আৰম্ভ হৈছে। আৰু কিয় হিৰোইনো যে এঘাৰ দিন মৰা চোৱা লাগি আছে পাগল, সেইবিলাক চিনেমাৰ কাহিনী। চিনেমা হলেও নিয়ম এটা আছে, এঘাৰ দিন হ'ব লাগিছে, তেতিয়াহে পিছৰখিনি আৰম্ভ কৰিব পাৰিছে। সমাজে ধৰিব আজীৱ দা, কি বিচাৰিছে আজীৱ দা? তই গৈ থাকে যা, আৰু ময়ো গৈ থাকো। আপুনি কলে যা, কালি কি চিন্তা কৰি ইয়াত বহিম সেইটো ভাবো। কালি কি টেনচন লৈছে আজিয়ে ভাবিছে? মই কি আছো? তই পানীটো মাৰি দিলি কিয়? চব কি বেয়া আছিনো? আরে তো গাড়িটো ধোয়ার কারণে মই পানি এক বালতিং আনি দিলো, তই একেবারে কিয় মারি দিলি? একেবারে মারি দেওয়ার কারণে তো সাফা আছি, কোনো না হলে বারবার পানি আনি থাকিব। তই আহিন কাতি মাহর পাতি মাহর তেল বাড়া দি বাড়ি দিয়ে আসে রাজি গল ধরে দিমে মই। এখন আইসা মানুহ তো ইমান কিয় সেপ্টেম্বর স্যার? চুপ, Miss Universe at the age of 18.
কিবা কব। সফেদ কোয়েশ্চন আনসার উইকৰ যোৱা সপ্তাহৰ প্ৰশ্নৰ শুদ্ধ উত্তৰটো হৈছে খ মামা।